ओम नमो नारायण विश्वकर्मा के सिंती जो हेलो गाइस अपना लोगों को मैं प्रथम होते स्वागत हम जाना इसू तो अमार अजी वीडियो तो आरंभ करें अमार डिंपू दा लोई क्यों नो अमी साइसू डिंपू दा है बर्तमान है बहुत जगत गोया से बहुत लंदन इंग्लैंड थाईलैंड बहुत जगत घुरी फुरी आसे ते और केवल पैसार कारण ते और पैसा आसे बुली है ते घुरीबो पारिसे किन्तु अमालोकर पैसा नाय अमालोकर आमी इमान माने बिग फैमिली नहो मिडिल क्लासर फैमिली हो हे कारणे आमी इमान ए दुनिया प्राकृति बर ए दुनिया प्राकृति बर आपन लोगक देखा बोलै पड़ा नाई बा आपन लोगक देखा बोलै चेष्टा करियो बेफलता होइ गइसु किनो आमी आमार इमान अर्निंग नाई बा आमार मार्केट मानिर प्रब्लेम होय आसे ए कारणे आमी आपन लोगक देखा बोलै पड़ा नाई तो डिंपू दाई जेतिया प्रथमते भिडिओ आपलोड करिसिले बा आमार लोगक किमान जिमान बर सरु क्रिएटर आसे हे दरे भिडिओ आपलोड करिसे করেছিলে কেতিয়া বা খোজকাড়ি কেতিয়া বা সাইকেলেরে কেতিয়া বা মানে ইফালে ইফালে গই আমি যেনে কই ভিডিও আপলোড করিছো তেনে কই ভিডিও আপলোড করিছিলে তো আমি কই আছো ডিম্পু দা এতিয়া বহুত মানে ফেমাস হৈ গৈছে আমাৰ অসমত আপোনালোকে সকলে ডিম্পু দা চিনি পায় বেছিভাগ মানুহে চিনি পায় অসমৰ প্ৰায় 90% লোকে ডিম্পু দাক চিনি পায় তো আমার স্ক্রিনত দেখিবলৈ পাইছে চ্যানেলটোর নাম ডিম্পুস ব্লগ তো এই চ্যানেলটো গৈ সার্চ করলে ডিম্পু দা কত কত গৈছিলে বা কত কত যোৱা নাই বা কত গৈ কি কাম কৰিছিলে কত গৈ কেনেকুৱা ভিডিও বনাইছিলে সকলো ধৰণৰ আপোনালোকে পাব আপোনালোকে যদি দেখিবলৈ বিচাৰে তেনেহলে ইউটিউবত গৈ এই ডিম্পুস ব্লগটো সার্চ কৰক নামটো আমি চ্যানেলৰ নামটো দি দিছোঁ ডিম্পুস ব্লগটো সার্চ কৰক সকলো ডিম্পু দার যিমান বৰ ভিডিও আছে সকলো আপোনাৰ স্ক্ৰীনত শ্ব' কৰিব আপোনালোকে দেখিবলৈ পাব ডিম্পু দাই কেনেকৈ ভিডিও আপলোড কৰিছিলে বা কেনে ধৰণৰ ভিডিও আছে ডিম্পু দাৰ ক'ত ক'ত গৈছিলে তো মই কৈছোঁ আচলতে কৈছোঁ ডিম্পু দাই এতিয়া বৰ্তমান থাৰেৰে বহুত জেগা ঘূৰি ফুৰিছে বহুত ঠাই স্পেণ্ড কৰি দেখাব পাৰিছে কিন্তু আমি পৰা নাই কিয়নো মানে ডিম্পু দাৰ নিচিনা আর্নিং ডিম্পুদার নিচিনা টাকা পয়সা আমালোকর এতিয়া হওয়া নাই বা আমালোকর নাই সেই কারণে আমিও দেখাবলৈ পড়া নাই ইচ্ছা হয় যে আপনার এই প্রকৃতি বড় ভালদরে দেখাই দিবলৈ কিন্তু তেনেকুৱা সক্ষম আমালোকর নাই এতিয়া তো চেষ্টা বহুত কৰিবলগা হয় এইবিলাক কৰিবলৈ হতে কিন্তু মানে চেষ্টাৰ ফলতে আছো আপোনালোকে সাপোর্ট কৰিলে সেইবোৰ সম্ভৱ কিন্তু যদি সাপোর্ট নকৰে কেতিয়াও সম্ভৱ নহয় তো আশা কৰিছোঁ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে অলপ হ'লেও মোক সাপোর্ট কৰিব তো এনেকুৱা ভিডিঅ' পাবলৈ মানে আমাৰ অসমত যিবোৰ ইউটিউবাৰ আছে কোনে ক'ত কেতিয়া যায় সেইবোৰ আপোনালোকে কি কাৰণে যায় সেইবোৰ আপোনালোকক বিতংগভাৱে বুজাই দিম তো যদি আপোনালোকে শুনিব বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব যাতে আমি ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনালোকে দেখিব পাৰে তো ভিডিঅ'টো যদি ভাল লাগি থাকে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলত যদি নতুন হৈ থাকে প্লিজ এই ভাইৰ কাৰণে ছাবস্ক্ৰাইব এটা কৰি ৰাখি দিব